মোটামুটি এঘণ্টামান হ'ল মোৰ ৰখা। তাৰপিছত মই ঘৰলৈকে আৰু এতিয়া যাব ওলাইছিলোঁ, ঘৰতো প্ৰব্লেম হয়, ছিংগুল মানুহ, এইফালে মা ঢুকাইছে মোৰ, আজি চাৰিদিন হ'ল মই ঘৰলৈকে আৰু যাব ওলাইছিলোঁ। এতিয়া ভোট দিব পৰা নাই? নাই, ভোট দিব পৰা নাই। ইয়াতে ইভিএম মেচিনটো বেয়া হোৱা বুলি কৈছে, সেইটো পৰা আৰু অলপ মনত আঘাত পাইছোঁ, সেইটো পৰা আৰু ঘৰলৈকে গুচি যাব ওলাইছিলোঁ। ইফালে ঘৰত মা ঢুকাব আৰু বহুত প্ৰব্লেম, সেইটো পৰা মেচিন যদি আনে পুনৰ আহিবানে? আৰু ঘৰত যাই ফেলে চাই ল'ব লাগিব আৰু এইটো টাইমটো সময় হ'ব খাই। এতিয়াতো মানুহবিলাক আহিয়ে থাকে ন, ইয়াতে থকাই হ'লেও কিন্তু বৰ এঘণ্টা পাৰ হৈ গ'ল। গণতন্ত্ৰৰ যি অধিকাৰ ভোটাধিকাৰ, সেই সাব্যস্ত কৰিব আহি ভোট দিয়া নহ'ল? নাই নাই, উভতি যাব লগা হৈছে ঘৰলৈ। মেচিনটো হয় বেয়া লাগিছে, বেজাৰ লাগিছে নি? হয়।